বরষুণ হৈ আছে, বরষুণের কারণে একো শুনিয়ে পোৱা নাই, ইমান চিঞৰিলেও। দুঘণ্টা পলমকৈ ট্ৰেইন আহিলে, আমি ট্ৰেইনত উঠি বহিলোঁ। বৰষুণৰ কাৰণে ট্ৰেইন আহোঁতে ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, ভিডিঅ' কৰিব নোৱাৰিলোঁ। ব'লক এতিয়া পঞ্জাৱ ফুৰি আহোঁ। ইয়াতে ট্ৰেইনখন 10 মিনিটমান ৰখিছে। এয়া চাওকচোন, ইয়াৰ ফ্ৰেণ্ড ওলাই গ'ল ইয়াতে। পঞ্জাৱকে বিদেশ মিল গা। আমি এতিয়া ট্ৰেইনত পৰা নমি হোটেললৈকে 30 ঘণ্টাত আহিছোঁ। 100 টকালৈকে ষ্টেচনৰ পৰা বেছি দূৰ নহয়। ইয়াতে বহিবৰ কাৰণে জাগাও আছে, মাজতে বহিব পাৰি। Shadow to the sun rays.
আমি আহি আছো এখন হল পার্কিসন মিউজিয়াম 1947ত ভাৰত আৰু পাকিস্তানৰ মাজত বিভাজন যেতিয়া হৈছিল তেতিয়াৰ সমগ্ৰ ঘটনা ইয়াত জড়িত হৈ আছে আমি মিউজিয়ামত আহিছোঁ পাৰ্টিছন মিউজিয়াম এতিয়া আমি টিকেট কাটি লৈছোঁ ইয়াৰ পৰা টিকেট কাটিব লাগিব টিকেটত 20 ৰুপিজকৈ লৈছে পাৰ পাৰ্চনৰ এছ অফ মিউজিয়াম এতিয়া আমি ভিতৰত সোমাই আছোঁ ভিতৰত যদি ভিডিঅ' এনে কৰিব যদি চিয়ালো বনাই আছোঁ তেনেকৈ এতিয়া আমি মিউজিয়ামৰ পৰা এখন কেতিয়াৰে সোমাই ইমান ডাঙৰ মিউজিয়াম আপোনালোকে আহিব এতিয়া আমি